পৰৱৰ্তী খবৰ ইতিমধ্যে আমি জনাইছো যে গুৱাহাটীৰ চন্দ্ৰপুৰত নাৰ্কটিক কন্ট্ৰল ব্যুৰো আৰু গুৱাহাটী আৰক্ষীয়ে দুটাকৈ স্থানত পৃথকে পৃথকে দাহন কৰিব বৃহৎ সংখ্যক নিচাজাতীয় সামগ্ৰী মহানগৰ আৰক্ষীয়ে ভিন্ন প্ৰান্তত অভিযান চলাই জব্দ কৰা নিচাযুক্ত দ্ৰব্যসমূহ পানীখাইটি আৰু হাতীখিলাৰ ব্ৰহ্মপুত্ৰৰ পাৰত দাহন কৰাৰ বিপৰীতে এন চি বিয়ে হাজংবাৰীস্থিত ফ্ৰেছ এয়াৰ নামৰ কাৰখানাটোত বিনষ্ট কৰিব এন চি বিয়ে ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা জব্দ কৰা প্ৰায় 60,000 কাপ চিৰাপৰ বটল 765 কিলোগ্ৰাম গাঞ্জা আৰু বৃহৎ পৰিমাণৰ ড্ৰাগছ দাহন কৰিব দেশৰ গৃহমন্ত্ৰী অমিত শ্বাহে এন চি বিৰ অনুষ্ঠানত আজি ভাৰ্চুৱেলি কিছু সময় পিছতেই অংশগ্ৰহণ কৰিব ৰাজ্যত গৰুৰ চিণ্ডিকেট তথা চোৰাং সৰবৰাহ ৰোধ কৰিবলৈ যি সময়ত আইন প্ৰণয়ন কৰা হৈছে বহু চোৰাং সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰা হৈছে এনকাউণ্টাৰ হৈছে তেনে সময়তেই এইবাৰ সক্ৰিয় ৰূপত আৰম্ভ হৈছে মহৰ চোৰাং সৰবৰাহ মানকাছৰ সীমান্তদি বাংলাদেশলৈ চালান দিয়া হৈছে মহ অৱলম্বন কৰা হৈছে ন ন কৌশল শেহতীয়াকৈ ভাৰত বাংলাদেশ সীমান্তৰ মানকাছৰৰ সুখচৰত এখন মহ ভৰ্তি নাও জব্দ কৰা হৈছে নিশা ভাৰত বাংলাদেশ সীমান্তৰ বাংলাদেশলৈ লৈ যোৱাৰ সময়তে সুখচৰ আৰক্ষীয়ে 24টাকৈ মহ আৰু এখন নাও জব্দ কৰিবলৈ সক্ষম হয় চৰকাৰে গৰুৰ চোৰাং ব্যৱসায়ত নাকি লগাবলৈ চেষ্টা কৰাৰ সময়তে চোৰাং কাৰবাৰীয়ে এনেদৰে নতুন কৌশল অৱলম্বন কৰি বাংলাদেশলৈ চালান দিছে জাকে জাকে মহ পিছত হুকচৰ আৰক্ষীয়ে মহকেইটা স্থানীয় গৌশালাত চমজাই দিয়ে যদিও কোনো এটা সৰবৰাহকাৰীকে আটক কৰিবলৈ সক্ষম নহল আৰক্ষীৰ ভূমিকাক লৈও এতিয়া সন্দেহ উপজিছে প্ৰশ্ন উঠিছে আৰু ইফালে কলিয়াবৰতো পুনৰ জব্দ কৰা হৈছে গৰু ভৰ্তি বাহন 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত আৰক্ষীয়ে খেদি খেদি জব্দ কৰে বাহনখন উজনি অসমৰ পৰা মেঘালয় অভিমুখী বাহনখন আহি থকাৰ সময়ত আৰক্ষীৰ নিৰ্দেশ নামানি পলায়ন কৰিছিল পিছত আৰক্ষীয়ে পিছে পিছে খেদি বাহনখনৰ পৰা উদ্ধাৰ কৰিলে 27টাকৈ গৰু ৰাজ্যত এনকাউণ্টাৰ সন্দৰ্ভত গুৱাহাটী উচ্চ ন্যায়ালয়ৰ পি আই এল ছয় সপ্তাহৰ ভিতৰত চৰকাৰক আদালতে তথ্য দাখিলৰ নিৰ্দেশ ৰাজ্যত 13 মাহত সংঘটিত 161টা এনকাউণ্টাৰৰ ঘটনা সংঘটিত হৈছে আৰক্ষীৰ গুলীত নিহত হৈছে 54 জন আৰক্ষীৰ গুলীত আহত হৈছে 148 জন ভুৱা এনকাউণ্টাৰৰ অভিযোগত উচ্চ ন্যায়ালয়ত ৰাজহুৱা স্বাৰ্থজড়িত আবেদন সন্দৰ্ভত এই নিৰ্দেশনা জাৰি কৰা হৈছে ৰাজ্যত এনকাউণ্টাৰ সন্দৰ্ভত গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ৰাজহুৱা স্বাৰ্থজড়িত আবেদন ছয় সপ্তাহৰ ভিতৰত চৰকাৰক আদালতত তথ্য দাখিলৰ নিৰ্দেশ দিয়া হৈছে ৰাজ্যত বিগত 13টা মাহত সংঘটিত 161টা এনকাউণ্টাৰৰ ঘটনা সন্দৰ্ভত এই নিৰ্দেশনা জাৰি কৰা হৈছে আৰক্ষীৰ গুলীত নিহত হৈছে 54 জন আৰক্ষীৰ গুলীত আহত হৈছে 148 জন ভুৱা এনকাউণ্টাৰৰ অভিযোগত উচ্চ ন্যায়ালয়ত ৰাজহুৱা স্বাৰ্থজড়িত আবেদন সন্দৰ্ভত আদালতৰ এই নিৰ্দেশ কিমান সম্পত্তিৰ গৰাকী মৰিগাঁৱত উৎকোচ লৈ হাতে লোটে গ্ৰেপ্তাৰ হোৱা আবকাৰী বিষয়া বৰষা বৰা বৰদলৈ সম্প্ৰতি মহিলা আৰক্ষী থানাত ৰখা হৈছে বৰষা বৰা বৰদলৈক অহা মাৰ্চ মাহত অৱসৰ গ্ৰহণ কৰাৰ কথা আছিল বৰষা বৰা বৰদলৈয়ে দীৰ্ঘদিনে কাৰ্যালয়টো দমন কৰি অহাৰ অভিযোগ উত্থাপন হৈছে এইগৰাকী বিষয়াৰ বিৰুদ্ধে টকা নহলে বৰষা বৰা বৰদলৈ হেনো কামেই নকৰে এই অভিযোগো উত্থাপন হৈছে গ্ৰেপ্তাৰৰ পিছতে ডিব্ৰুগড় আৰু গুৱাহাটীৰ অট্টালিকাত চলোৱা হয় অভিযান ইয়াৰ লগতে মৰিগাঁৱতো আছে বৰষাৰ বিশাল সম্পত্তি ডিব্ৰুগড়ৰ বৈৰাগী মঠ কনভয় পথত থকা অট্টালিকা আৰু গুৱাহাটীৰ বশিষ্ঠৰ বাসগৃহত চলোৱা হৈছে অভিযান উল্লেখযোগ্য যে 20,000 টকা উৎকোচ লোৱা অৱস্থাত হাতে লোটে গ্ৰেপ্তাৰ হৈছিল মৰিগাঁৱৰ আবকাৰী বিভাগৰ অধীক্ষক বৰষা বৰা বৰদলৈ কাৰ্যালয়টোৰ এগৰাকী পৰিদৰ্শকৰ সহায়ত বৰষা বৰা বৰদলৈয়ে ধন সংগ্ৰহ কৰি অহাৰ অভিযোগ উত্থাপিত হৈ আহিছিল ইতিমধ্যেই বৰষাৰ লগতে আন আন বিষয়াও জালত পৰাৰ সম্ভাৱনা আছে ইফালে বৰষা বৰদা বৰদলৈ দুৰ্নীতিৰ বিস্ফোৰক তথ্য সন্মুখলৈ আহিছে ভুক্তভোগীয়ে ফাদিল কৰিছে ঘোষখোৰ বৰষা বৰৈ বৰষা বৰা বৰদলৈ দুৰ্নীতিৰ কলংকিত অধ্যায় মৰিগাঁৱৰ এজন ব্যৱসায়ীৰ বাহনত 5টা সুৰাৰ বটল উদ্ধাৰ হৈছিল আৰু ইয়াৰ পিছতে আটক কৰা ব্যৱসায়ীজনক মুকলি কৰি দিবলৈ 50,000 টকা দাবী কৰাৰ অভিযোগ উত্থাপন কৰে ব্যৱসায়ীজনে ৰাতিটো আমি থানাত পঠালো মহ কামো গৰম একো তেনেকুৱা আমাৰ সুৰক্ষিত হেৰি নাই তাৰপিছত পিছদিনা আমাক
ইয়ালে আনিলে আনি চাৰিটা বাজিত আমাক ৰিলিজ দিছে আমাক ২৫,০০০ টকা আনি পেলাই আজি কেনেকুৱা লাগিছে খবৰ পাই খুব ভাল লাগিছে সেইকাৰণে দৌৰি আহিছোঁ মই নগাঁও গৈছিলোঁ নগাঁৱৰ পৰা আহি যেতিয়া খবৰটো পাইছোঁ মই বোলো নাই এবাৰ মই বোলো চাই আহে ভাল হ'ব বুলি মই আহিছোঁ মনটো ইমান ভাল লাগিছে মানে আমাৰ নিচিনা মানুহ শোষণ কৰি খাইছে তেওঁলোকে তেওঁলোকে যদি সুবিধা নিদিয়ে আমি কেনেকৈ আমি এইটো কওঁ নামঘৰীয়াৰ স্ৰষ্টা অতুলানন্দ গোস্বামীৰ বাসগৃহত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অতুলানন্দ গোস্বামীৰ পৰিয়ালক সাক্ষাৎ কৰে মুখ্যমন্ত্ৰীয়ে গুৱাহাটীৰ হাতীগড়স্থিত বাসগৃহত উপস্থিত হৈ আজি মুখ্যমন্ত্ৰী শৰ্মা সাহিত্যচাৰ্যৰ পৰিয়ালক সমবেদনা জ্ঞাপন কৰে অতুলানন্দ গোস্বামীৰ মৃত্যুত গভীৰ শোক প্ৰকাশ কৰে মুখ্যমন্ত্ৰীয়ে এজন পুৰুধা ব্যক্তিক আমি হেৰুৱালোঁ তেওঁৰ স্থান আৰু কোনেও পূৰণ কৰিব নোৱাৰে আমাৰ সকলোৰে শ্ৰদ্ধাৰ অতুলানন্দ গোস্বামী ডাঙৰীয়াৰ বাসভৱনত আহি মই শোকসন্তপ্ত পৰিয়ালবৰ্গলৈ সমবেদনা জ্ঞাপন কৰিলোঁ আৰু বিদেহী আত্মাৰ সদগতি কামনা কৰিলোঁ আমি সকলোৱে জানো যে সাহিত্য একাডেমী সন্মানেৰে বিভূষিত প্ৰয়াত গোস্বামী ডাঙৰীয়াৰ অসমীয়া সাহিত্য আৰু কথাশিল্প জগতলৈ এক সাগৰ সমান বৰঙণি আছিল নামঘৰীয়াৰ দৰে উপন্যাসেৰে তেখেতে জনপ্ৰিয়তাৰ তেখেতৰ লেখনিয়ে জনপ্ৰিয়তাৰ শীৰ্ষত আৰোহণ কৰিছিল তেখেতৰ মৃত্যুত আমি আৰু এগৰাকী মহৎ জীৱন আমি হেৰুৱালোঁ তেখেতৰ ৰিক্ত স্থান হয়তো বহুদিনলৈ পূৰণ নহ'ব মই পুনৰবাৰ অসমবাসী ৰাইজৰ হৈ তেখেতৰ পৰিয়ালবৰ্গৰ ওচৰত সন্ধান লাভ তাপিৰ গাঁৱৰ ভাতৃৰ নিশাই দিছপুৰ আৰক্ষীয়ে উদ্ধাৰ কৰে তহং গাঁৱক পাণবজাৰৰ পৰা উদ্ধাৰ কৰা হয় লোকজনক উল্লেখযোগ্য যে বন্ধুৰ সৈতে ফুৰিবলৈ যোৱাৰ কথা উল্লেখ কৰে তহং গাঁৱে উদ্ধাৰ হোৱা তহং গাঁৱক সুস্থ শৰীৰেৰে আৰক্ষীয়ে গতাই দিয়ে পৰিয়ালক কালি গণেশগুৰিৰ পৰা নিখোজ হৈছিল অৰুণাচলৰ সাংসদ তাপিৰ গাঁৱৰ ভাতৃ এখন উবেৰ বাহনত উঠাৰ পিছৰে পৰা সন্ধানহীন হৈ পৰিছিল আৰু তাৰ পিছতে পৰিয়ালৰ লোকে এয়া এক অপহৰণ কাণ্ড বুলি সন্দেহ কৰি দিছপুৰ থানাত গোচৰ তৰিছিল ইতিমধ্যে মহানগৰ আৰক্ষীয়ে অভিযান চলাই নিশাই পাণবজাৰৰ পৰা উদ্ধাৰ কৰিবলৈ সক্ষম হয় আৰু বন্ধুৰ সৈতে ফুৰিবলৈ যোৱাৰ কথা উল্লেখ কৰে তহং গাঁৱে অৰ্পিতা মুখাৰ্জী সমগ্ৰ দেশজুৰি চৰ্চিত এটা নাম সংবাদ শিৰোনাম দখল কৰা কলকাতাৰ তথা পশ্চিমবংগৰ এইগৰাকী মডেলৰ সম্পত্তিৰ পাহাৰ বা সম্পত্তিৰ তালিকা দেখিলে চকু কপালত উঠিব আপোনাৰ শেহতীয়াকৈ পশ্চিমবংগৰ যি শিক্ষক নিযুক্তিৰ বিয়াগুম কেলেংকাৰী তথ্য সন্মুখলৈ আহিছে এই বিয়াগুম কেলেংকাৰীত নাম সাঙুৰ খাই পৰিছে অৰ্পিতা মুখাৰ্জীৰ কাৰণ অৰ্পিতা মুখাৰ্জীৰ বাসগৃহৰ পৰা ৫০ কোটিৰো অধিক টকা উদ্ধাৰ কৰা হৈছে অৰ্পিতাৰ ৩খন টকাভৰ্তি বাহন এতিয়াও সন্ধানহীন হৈ আছে মাৰ্চিডিজ অডিকে ধৰি ৩খনকৈ বাহনৰ এতিয়াও সন্ধান লাভ কৰা হোৱা নাই অৰ্পিতাৰ ঘৰত উদ্ধাৰ কৰা হৈছে ৫ কিলোগ্ৰাম সোণ আৰু অলংকাৰ গ্ৰেপ্তাৰ কৰাৰ সময়ত উদ্ধাৰ হয় এখন মাৰ্চিডিজ বাহন সন্ধানহীন বাহনত টকা ভৰাই নিয়া দৃশ্য বন্দী হয় চিচি কেমেৰাত ১০টাৰো অধিক ফ্লেট আছে অৰ্পিতা মুখাৰ্জীৰ এই পৰ্যন্ত ৩টা ফ্লেটত ইডিয়ে চলাইছে অভিযান